খুব ইম্পৰ্টেণ্ট হৈ পৰিছে আৰু এই ক্ষেত্ৰত উঠি অহা ল'ৰা ছোৱালীখিনি মই এটাই কথা ক'ম ভাল হওক তেওঁলোক সদায় ভাল হৈ থাকক আৰু ভাল হোৱাৰ কাৰণে যিখিনি লাগে সেই গোটেই বিষয়টো তেওঁলোকে নাটকত পাব আৰু নাটক কৰিব আহক আৰু নাটকৰ যিটো আন্দোলন আমাৰ গঢ় লৈ উঠিছে তাত সক্ৰিয়ভাৱে সহযোগ কৰক পোনপ্ৰথমে পাতিদৰং নাট্য সন্মিলনী শাখাই যিয়ে তিনিদিনীয়া নাট কৰ্মশালা অনুষ্ঠিত কৰিলে তেওঁলোকক মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু মই ইয়াতে যি প্ৰশিক্ষক হিচাপত উপস্থিত থাকি সঁচাই অভিভূত কাৰণ তেওঁলোকে যিমান হেৰি আগ্ৰহেৰে এই কৰ্মশালাটো অনুষ্ঠিত কৰিছে আৰু ল'ৰা ছোৱালীবোৰে যেনেকৈ তেওঁলোকক সহযোগ কৰিছে সঁচাই ভাল লাগি গৈছে ইয়াত মই যিদিনাখন আছিলোঁ ইয়াতে তাতে 80জনমান ল'ৰা ছোৱালী হৈছে সেই 80জন ল'ৰা ছোৱালী যিটো একাগ্ৰতাৰে আহিছে মই ভাবোঁ এই নাটক কৰ্মশালাই এই গোটেই অঞ্চলটোকে বৃহত্তৰ পাতিদৰং অঞ্চলটো নাটকৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱাত এটা ধুনীয়া সুযোগ দিছে আৰু ই মানে আমাৰ নাট্য জগতৰ কাৰণে এটা খুব ভাল ভাল লগা খবৰ কাৰণ যি দুবছৰ কৰোণাৰ বন্ধত আমি এনেকুৱা ধৰণৰ পৰিৱেশবিলাক পোৱা নাছিলোঁ আৰু সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিছিল সেই সময়ত যে পাতিদৰং নাট্য সন্মিলনী শাখাই যিটো সাহস কৰি এনেকৈ এটা হেৰি দিছে সুযোগ দিছে সেই সঁচাকৈ খুব শলাগিবলগীয়া খুব ভাল লাগিছে অভিভাৱকখিনিকো খুব আগ্ৰহেৰে লৈ অহা দেখিছোঁ গতিকে মই ভাবোঁ যে এটা নাটকৰটো এনেকুৱা নহয় যে নাটক সদায় এটা হেৰিতে বান্ধ খাই যে যিমানে সদায় আজি নহয় এই এই ইয়াৰ পিছতো নাটক চেঞ্জ হ'ব পাৰে গতিকে সময়ৰ লগে লগে নাটক পৰিৱৰ্তন হৈ আহি আছে আৰু হৈ থাকিব নাট্য সন্মিলনৰ পাতিদৰং শাখাই তিনিদিনীয়া কাৰ্যসূচীৰে আজি নাট্য কৰ্মশালা আয়োজন কৰিছিল তাত ময়ো এগৰাকী সমল ব্যক্তি হিচাপে উপস্থিত থাকি সঁচাকৈ খুব আনন্দিত আৰু আহ্লাদিত হৈছোঁ এইকাৰণেই যে পাতিদৰং অঞ্চলৰ নতুন প্ৰজন্মৰ যিসকল প্ৰতিনিধি সেই প্ৰতিনিধিসকলে অতি আগ্ৰহেৰে অতি নিষ্ঠাৰে তেওঁলোকে আমি যি পাঠ ইয়াত উপস্থাপন কৰিছোঁ সেইবোৰ আয়ত্ত কৰিবলৈ চেষ্টা কৰিছে আৰু এই তিনিদিনীয়া কাৰ্যসূচীত ইতিমধ্যে অসমৰ আন দুগৰাকী বিশিষ্ট অভিনয়শিল্পী পৰি শৰণীয়া আৰু বেণুধৰ পাটোৱাৰীয়েও পাঠদান কৰিছে আৰু মই মন কৰিছোঁ যে তেওঁলোকে খুব উৎসাহেৰে খুব আগ্ৰহেৰে এই পাঠটো গ্ৰহণ কৰিবলৈ তেওঁলোকে চেষ্টা কৰিছে আৰু নিঃসন্দেহে এই প্ৰচেষ্টাটো আদৰণীয় এইকাৰণেই যে ইতিমধ্যে চৰকাৰেও আমাৰ শিশুসকলৰ যি মানসিক দক্ষতা তেওঁলোকৰ যি সেই দক্ষতাৰ বিকাশ সাধন কৰাৰ কাৰণে খুব উদ্যোগ লৈছে আৰু পাতিদৰং শাখাই যি কৰ্মশালাৰ জৰিয়তে শিশুসকলৰ যি মানসিক বিকাশৰ বাবে যি প্ৰচেষ্টা হাতত লৈছে মই ভাবোঁ এই প্ৰচেষ্টাটোৱে আৰু তেওঁলোকক আগবঢ়াই যোৱাত সহায় কৰিব। আজিকালি সেইবিলাক যে আগতে ধৰি লওক টেইলৰিং আমি শিকাৰ কাৰণে তেনেকৈ আপোনালোকে পৰিৱেশন কৰিব মই অভিভাৱকসকলক মোৰ তেওঁলোকক এটা সুযোগ দিয়ক চাওক আপোনাৰ ল'ৰা ছোৱালী আচলতে কোনটো দিশত আগবাঢ়ি যাব বিচাৰিছে ইমান অভিভূত হৈছে যি মনোৰঞ্জন কোনো কাৰণেৰে তাৰ লগত তুলনা নহয় অভিনয় শিল্পী তেওঁলোকে তাত আমাক প্ৰশিক্ষণ দিছিল সঁচাকৈ ভাল লাগিছিল পুনৰ শাখাই যদি আমাক সুযোগ সুবিধা দিয়ে ভৱিষ্যতে এই অনুষ্ঠানলৈ আহি নাটকৰ লগত জড়িত হৈ আছে আৰু দুগৰাকী অত্যন্ত নিষ্ঠাৱান শিল্প ঘণ্টাৰ এটা অনুষ্ঠান 7.5 ঘণ্টীয়া অনুষ্ঠান এটাৰ জৰিয়তে নাটকৰ বিষয়ে অঞ্চল এটাত আজি ইমান সংখ্যক ছাত্ৰ ছাত্ৰী আগুৱাই আহিছে তেওঁলোক ধৈৰ্য সহকাৰে কথাবোৰ শিকিছে হয় বয়সৰ তাৰতম্যৰ বাবে তেওঁলোকে কিছু কথা ভোগ কৰা নাছিলোঁ যিয়ে নহওক কিন্তু তেওঁলোকে খুব ধৈৰ্য সহকাৰে নাটকৰ বিষয়ে অভিনয়